নমস্কার, এটি বিশেষ বাতৰি সৈতে ষ্টুডিঅ'ৰ মজিয়াত মই লিপিকা। তিতাবৰ আকাশু গাঁৱৰ নামঘৰ প্ৰতিষ্ঠাৰ 150 বছৰীয়া জয়ন্তী উৎসৱ উদযাপন নিউজ নাৱৰ এক বিশেষ প্ৰতিবেদন। তিতাবৰ আকাশু গাঁৱৰ নামঘৰ প্ৰতিষ্ঠাৰ 150 বছৰীয়া জয়ন্তী উৎসৱ দেওবাৰে ৰাইজে বৰ্ণাঢ্য দিনযোৰা কাৰ্যসূচীৰে উদযাপন কৰে। 150 বছৰীয়া জয়ন্তী উৎসৱ অনুষ্ঠানত উপস্থিত থকা শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ শ্ৰী শ্ৰী পীতাম্বৰ দেৱগোস্বামী সত্ৰাধিকাৰগৰাকীয়ে অনুষ্ঠানত বিশিষ্ট অতিথিৰূপে উপস্থিত থাকি দিয়া গাম্ভীৰ্যপূৰ্ণ তথা তত্ত্বগধুৰ ভাষণত অঞ্চলটোৰ চাৰিওফালৰ সেউজীয়া পৰিৱেশে আকৰ্ষিত কৰি তুলিছে বুলি উল্লেখ কৰি অঞ্চলটোৰ মানুহবিলাকৰ মনবিলাক সেউজীয়া আৰু সৌন্দৰ্য হৈ থকাৰ বাবেই এক সুন্দৰ পৰিৱেশত নামঘৰ 150 বছৰীয়া জয়ন্তী পাতিবলৈ সক্ষম হৈছে বুলি মন্তব্য প্রকাশ করে। হয় 150 বছৰীয়া আকাশু নামঘৰৰ যিটো জয়ন্তী উৎসৱ আজি তাত ভাগ ল'বলৈ পাই সঁচাকৈ নিজেই কৃতাৰ্থ মানিছোঁ। বিশেষকৈ ইয়াৰ পৰিৱেশে আমাক আপ্লুত কৰি তুলিছে। চাৰিওফালে যিটো সেউজীয়া পৰিৱেশ, এই সেউজীয়া পৰিৱেশ দেখি আমি ইমান মানে আনন্দ অনুভৱ কৰিছোঁ। ইতিমধ্যে ৰাইজক কৈছোঁ, কাৰণ সেউজীয়া শব্দৰ অৰ্থ সৌন্দৰ্য, আৰু সৌন্দৰ্য থকা মনবিলাকে যেতিয়া এটা নামঘৰ 150 বছৰ দিন ধৰি ৰাখিছে, তেওঁলোক কিমান সৌন্দৰ্যশালী ব্যক্তি হ'ব লাগিব। গতিকে সেই সৌন্দৰ্য থকা পৰ্যন্ত আৰু মনটো গধুৰ হৈ থকা পৰ্যন্ত আৰু মনটো যেতিয়ালৈকে দৃঢ় হৈ থাকিব, আধ্যাত্মিকভাৱে পৰিপূৰ্ণ হৈ থাকিব, সেইখন সমাজৰ কেতিয়াও ক্ষয়িষ্ণ হ'ব নোৱাৰে। আৰু সেইকাৰণে এই আকাশু নামঘৰক কেন্দ্ৰ কৰি এই সমাজখনে 150 বছৰ একত্ৰে এনেকৈ মানে একত্ৰিত হৈ আছে। এইটো আমাৰ সমাজ জীৱনৰ কাৰণে এক দৃষ্টান্তমূলক আদৰ্শ। আধ্যাত্মিকতা লাগিবই, আমি কৈছোঁ। এই ধন টকা পইচা ঐশ্বৰ্য সম্পদে আমাক এটা স্বচ্ছলতা দিব পাৰে, সাময়িক সুখ দিব পাৰে, স্থায়ী সুখ স্থায়ী শান্তি দিব নোৱাৰে, আধ্যাত্মিকতাহে দিব পাৰে। আৰু সেই আধ্যাত্মিকতা কি, ইতিমধ্যে ভাষণত কৈছোঁ, সকলোৰে হিত চিন্তা কৰা, সকলোৰে পৰোপকাৰী চিন্তাত ব্ৰতী হোৱা আৰু সকলোতে ঈশ্বৰ দেখা, এই ভাৱাপন্ন চিন্তাই হৈছে আধ্যাত্মিক চিন্তা। আৰু তেনে ভাৱত যেতিয়া আমি উদ্বুদ্ধ হ'ম, তেতিয়া কোনেও কাকো পৰস্পৰক অন্যায় কৰিব নোৱাৰে, হিংসা কৰিব নোৱাৰে, মৰামৰি কটা কটিত কোনো লিপ্ত হ'ব নোৱাৰে। আৰু আজি দেখা গৈছে বস্তু ভোগকে প্ৰাধান্য দিছে, কাৰণ বস্তু ভোগ আমাক লাগিব কিন্তু জীৱনৰ সৰ্বস্ব নহয়। সেইটো কেৱল পাশ্চাত্য সংস্কৃতিৰ ধৰ্ম, কাৰণ বস্তু ভোগতে মানুহ আবদ্ধ হৈ থাকিলে মানে মানুহক স্থায়ী শান্তি পাব নোৱাৰে। গতিকে আমাক ভাৱবাদ, আধ্যাত্মিকতাবাদৰ ওপৰত আমি চিন্তা কৰিবই লাগিব, সেইভাৱেহে আমাক আচলতে ওপৰলৈ লৈ যাব। গতিকে সেইকাৰণে বস্তু ভোগৰ প্ৰতি গুৰুত্ব দিওঁতে কি খাব লাগে, কি খাব নালাগে, তাৰ প্ৰতিও মানে মানুহৰ কোনো মানে হেৰি সাৱধানতা নোহোৱা হৈছে। নিচাযুক্ত দ্ৰব্য খাই নিজৰ বিবেকটো হ্ৰাস কৰিছে, হৃদয়ৰ অনুভূতি দুৱাৰখন বন্ধ কৰিছে, তাৰ যোগেদি আমাৰ জীৱনটো স্তব্ধ হৈছে, যাৰ যোগেদি আমি অকাল মৃত্যু সাৱটি লৈছোঁ। সেয়ে আমাৰ যুৱক যুৱতীসকলৰ প্ৰতি, কিশোৰ কিশোৰসকলৰ প্ৰতি বিনীত আহ্বান যে কেৱল বস্তু ভোগেই জীৱন নহয়, বস্তু ভোগ আমাক লাগিব, তাত আমি নিয়ন্ত্ৰণৰ অংকুশ লগাই আমি এই আধ্যাত্মিকভাৱেৰে উদ্বুদ্ধ হ'ব লাগিব। আৰু যি খাদ্যই, যি বাক্যই, যি আচাৰে আমাক বিবেক মানে বিবেকৰ দুৱাৰখন বন্ধ কৰে, অনুভূতিৰ দুৱাৰখন বন্ধ কৰে, মৰম স্নেহ মমতা নাইকিয়া কৰে, গতিকে সেইটোৰ প্ৰতি সকলো সাৱধান হওক, এই আহ্বান জনালোঁ। মানে আমি কৈছোঁ যে আকাশু ৰাইজে এটা আদৰ্শ দেখুৱাইছে, 150 বছৰ একেলগে আছে। ইয়াৰ পিছতো ক'ব খোজোঁ, যেনেকৈ বৰ গছজোপাত ধুমুহা বতাহ বৰষুণ পৰিলেও কোনো কাৰণতে গছজোপা হিলি নাযায়, পৰি নাযায়, স্থিৰ হৈ থাকে, ঠিক তেনেকৈ বিভিন্ন ৰংচঙীয়া কথা আহিব পাৰে, বিভিন্ন সহজ কথা আহিব পাৰে, যাতে এই দৃঢ়তা আকাশু গাঁৱে কেতিয়াও ত্যাগ নকৰে। ব্যুৰো ৰিপৰ্ট নিউজ নাও।